মই বিধায়ক ডাঙৰি আপোনাক দুই মিনিট সময়ৰ কাৰণে মই আপোনাক ৰখাই লৈছোঁ এটা পথত আছোঁ আৰু নতুন মাটি দেখা গৈছে এইটো পথত আৰু ইয়াতে মৃতকৰ পৰিয়ালৰ ঘৰ নতুনকৈ নিৰ্মাণ কৰি থকা হৈছে পথটো নহয় ইয়াত বোকা আছিল তাৰমানে বোকা কাৰণে অলপ বালি মাটি দিয়াৰ কাৰণে চেষ্টা কৰিছে মই এতিয়া বালি মাটি দিয়াটো কৈছোঁ যে বালি মাটি দিব নালাগে দৰকাৰ হ'লে হেৰি কৰিব নতুনকৈ মাটি পেলাব লগা হৈছে আৰে ৰ'দটো দিছে ভাই এই গাঁত কেইটা আছে গাঁত কেইটা মাৰি দিম বুলি ভাবিছে ইয়াক লৈ তহঁত ইয়াক লৈ তহঁতে মুখ্যমন্ত্ৰী এই উন্নয়নৰ যাত্ৰা কথা নকবি সেইটো বেয়া কথা নাই নহয় কিয় যে ৰাস্তা হঠাৎ বনাব লগা হৈছে আগত মই এইবিলাক কথা বিতৰ্কলৈ নাযাওঁ এই কথাটো হৈছে কি আজি মানুহ এতিয়া এই মানুহ ঘৰৰ শোকাগোল পৰিৱেশত আৰু মানুহৰ দুখ বেদনা এইখিনি আমি ইয়াত প্ৰদূষ কৰিব নাপায় বিধায়ক ডাঙৰীয়া অ কিন্তু এই পথটো আপুনি ভাবিছিলে যে কোনোবা এতিয়া মানুহ আহিব গতিকে এই সুখ সমাপ্ত পৰিয়াললৈ হ'ব লগা আহিব বুলি ভাবি ল'লে কিন্তু এইটো যে এইটো দিয়াৰ পিছত এইটো বালি মাতি দিলে এইটো যে বেয়া হ'ব কাৰণ বতৰ আহি আছে সেই কথাখিনি কৈছে এতিয়া দিব নালাগে এতিয়া দিলে আৰু বোকা হ'ব ভাবিছিলে এতিয়া চিন্তাটো তেওঁলোকে বেয়া নহয় সেই চিন্তাটো যে এইটো নহয় যে এতিয়াহে এই মৃতকৰ দেখা মৃতকক শুনি পেলাই আহিছে দিবলৈ আহিছে সেইটো কথা নহয় তাৰমানে ৰাস্তাত যে সেইটো বেয়াই গতিকে অকণমান ভালকৈ পায় নেকি চেষ্টা কৰিছে অকণমান কথা দিব অকণমান চেষ্টা কৰাৰ কাৰণে আমিও আপোনাক ধন্যবাদ জনাইছোঁ কাৰণ এইটো পথে যেতিয়া এতিয়া মন্ত্ৰী বিধায়কসকল আহিব আৰু বিধায়ক ডাঙৰীয়াক কিছু কষ্টৰ জৰিয়তে তেওঁ এই পথটো নিৰ্মাণ কৰি দিছে গতিকে আমি মৃতকৰ পৰিয়ালৰ ঘৰৰ কাষলৈ আমি যাম আৰু অমৰ আছে মোৰ এতিয়া সতীৰ্থ ভিডিঅ' জাৰ্ণালিষ্ট মই অমৰক অনুৰোধ জনাইছোঁ যে এই মুহূৰ্তত মই দেখুৱাই লৈছোঁ জে চি বি আছে ট্ৰেক্টৰ আছে ট্ৰেক্টৰৰ জৰিয়তে এই মুহূৰ্তত পথ নিৰ্মাণ কৰি থকা হৈছে আৰু বিধায়কগৰাকী কি কৈছে ইতিমধ্যে স্পষ্ট হৈছে আৰু সকলোখিনি আপোনালোকে নিজেই শুনিছে মই বিধায়ক ডাঙৰীয়া আপোনাক দুই মিনিট সময়ৰ কাৰণে মই আপোনাক ৰখাই লৈছোঁ এটা পথত আছোঁ আৰু নতুন নহয় ইয়াত বোকা আছিল তাৰমানে বোকা বালি মাটি দিয়া চেষ্টা কৰিছে মই এতিয়া বালিমাটি দিয়া বালিমাটি দিব নালাগে দৰকাৰ হলে হেৰি কৰিব নতুনকৈ মাটি পেলাব লগা হৈছে আৰে ৰ'দটো দিছে ভাই এই গাঁত কেইটা আছে গাঁত কেইটা মাৰি দিম বুলি ভাবিছে ইয়াক লৈ তুমি ইয়াক লৈ তোহতে মুখমন্ত্ৰী এই উন্নয়নৰ যাত্ৰাৰ কথা নকৰা কথা নহয় কিয় যে ৰাা হঠাৎ বনাব লগা হৈছে আমি ৰাজনীতি কৰিবলৈ আপোনাক প্ৰশ্ন সোধা নাই বিধায়ক ডাঙৰীয়া অ কিন্তু এই যিটো পথ আমি আছো এই পথটো আপুনি দেখিলে নিজে অনুমান কৰিব পাৰিছে ভাবিছিলে যে কোনোবা এতিয়া মানুহ আহিব গতিকে এই সুখ সমাপ্ত পৰিয়াললৈ হ'ব ল'ব আহিব বুলি ভাবিলে হ'লে কিন্তু এইটো যে এইটো দিয়াৰ পিছত যে এইটো বালি মাটি দিলে এইটো যে বেয়া হ'ব কাৰণ বতৰ আহি আছে সেই কথাখিনি কৈছে এতিয়া দিব নালাগে এতিয়া দিলে আৰু বোকা হ'ব ভাবিছিলে এতিয়া চিন্তাটো তেওঁলোকে বেয়া নহয় সেই চিন্তাটো যে এইটো নহয় যে এতিয়াহে এই মৃতকৰ দেখা মৃত মৃতক শুনি পেলাই আহিছে দিবলৈ আহিছে সেইটো কথা নহয় তাৰমানে লাষ্টত যে সেইটো বেয়াই গতিকে অকণমান ভালকৈ পায় নেকি অকণমান চেষ্টা কৰাৰ কাৰণে আমিও আপোনাক ধন্যবাদ জনাইছোঁ কাৰণ এইটো পথহে যিহেতু এতিয়া মন্ত্ৰী বিধায়কসকল আহিব আৰু বিধায়ক ডাঙৰীয়াক কিছু কষ্টৰ জৰিয়তে তেওঁ এই পথটো নিৰ্মাণ কৰি দিছে গতিকে আমি মৃতকৰ পৰিয়ালৰ ঘৰৰ কাষলৈ আমি যাম আৰু অমৰ আছে মোৰ সৈতে সতীৰ্থ ভিডিঅ' জাৰ্ণালিষ্ট মই অমৰক অনুৰোধ জনাইছোঁ যে এই মুহূৰ্তত মই দেখুৱাই লৈছোঁ জে চি বি আছে ট্ৰেক্টৰ আছে ট্ৰেক্টৰৰ জৰিয়তে এই মুহূৰ্তত পথ নিৰ্মাণ কৰি থকা হৈছে আৰু বিধায়কগৰাকী কি কৈছে ইতিমধ্যে স্পষ্ট হৈছে আৰু সকলোখিনি আপোনালোকে নিজেই শুনিছে